ঘোষণা হল কলিয়াবৰ মহাবিদ্যালয়ৰ ছাত্র একতা সভাৰ নির্বাচনৰ ফলাফল। আৰু এই নির্বাচনত কলিয়াবৰ মহাবিদ্যালয় যে সাধারণ নির্বাচন, এই নির্বাচনত আছুৰ সমৰ্থিত প্ৰাৰ্থীয়ে আটাইকেইটা পদতে বিজয় সাব্যস্ত কৰিছে। 15টাকৈ পদ, এই 15টা পদতে আছুৰ সমৰ্থিত প্ৰাৰ্থীয়ে বিজয় লাভ কৰিছে। 2টা পদত বিনা প্ৰতিদ্বন্দ্বিতাই বিজয় লাভ কৰিছে আৰু 13টা পদত বন্দী তেওঁলোকে প্ৰতিদ্বন্দ্বিতা আগবঢ়াই পেলাই বিজয় সাব্যস্ত কৰিছে। আৰু তাৰ পিছতে এক উখল মাখল পৰিৱেশে বিৰাজ কৰিছে কলিয়াবৰ মহাবিদ্যালয় প্ৰাংগণত তথা কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাৰ কাৰ্যালয় প্ৰাংগণত। আৰু তেওঁলোকে নিৰ্বাচনৰ আটাইকেইটা পদতে বিজয় সাব্যস্ত কৰিছে আৰু তাৰপিছতে এক উখল মাখল পৰিৱেশে বিৰাজ কৰিছে। আৰু মই দেখুৱাই আছোঁ এইসকল বিজয়ী প্ৰাৰ্থী, আছুৰ সমৰ্থিত বিজয়ী প্ৰাৰ্থীসকল এনেদৰে তেওঁলোকৰ এই মুহূৰ্তত সম্বৰ্ণনা জনোৱাৰ উদ্দেশ্যে কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাই কাৰ্যসূচী আয়োজন কৰিছে আৰু তাৰপিছতে তেওঁলোকক সম্বৰ্ণনা জনোৱা হ'ব। আমি যি প্ৰাৰ্থী আছে, প্ৰাৰ্থী যি বিজয়ী প্ৰাৰ্থীৰ ওচৰৰ পৰা তেওঁলোকৰ কাষলৈ যাম, মন্তব্য জানি ল'বলৈ বিজয় সাব্যস্ত কৰি বহুত ভাল লাগিছে, বহুত এটা বেলেগ অনুভূতি আজি ভাল লাগিছে, বুজাব নোৱাৰো মই আপোনালোকক কেনেকুৱা ভাল লাগিছে। আৰু বৰ্তমান যিটো পদত জিকিছোঁ, বহুত সভাপতি পদত পৰ্যায়ুক্ত হৈছোঁ, বহুত ভাল লাগিছে। আৰু কলেজখনৰ হৈ মই হৈ কাম নকৰোঁ, মই আমি হৈ কাম কৰিম। ধন্যবাদ। এনেকুৱা অভিজ্ঞতা, অনুভৱ বহুত ধুনীয়া। কলেজখনত প্ৰথম আহোঁতে ভাবিছিলোঁ যে কলেজখনৰ হৈ কিবা এটা ভাল কাম কৰাৰ সুযোগ লাভ কৰিলে ভাল, আৰু সেই সুযোগ আমাক কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাই আগবঢ়াই দিছে। তাৰ বাবে কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাৰ সকলো বিষয়ববীয়ালৈ ধন্যবাদ জনাইছোঁ। আৰু আগন্তুক দিনত কলিয়াবৰ মহাবিদ্যালয় হৈ ভাল ভাল কাম কৰিবলৈ চেষ্টা কৰিবলৈ আশা ৰাখিলোঁ। আটাইকেইটা পদতে আছো সমৰ্থিত প্ৰাৰ্থী বিজয়ী, হয় হয়, 15-0। বহুত ভাল লাগিছে, বহুদিনীয়া আশা এটা পূৰণ হৈছে। বহুত আশা আছিলে মহাবিদ্যালয়ৰ হকে কিবা এটা কৰাৰ, ছাত্ৰ সন্থাৰ হকে কিবা এটা কৰাৰ। আজি বাটটো মুকলি হোৱাৰ নিচিনা লাগিছে, খুব সুখী, বহুত সুখী। আটাইকেইটা পদতে তোমালোকে বহুত ভাল লাগিছে, মানে কলিয়াবৰ কলেজৰ হকে কিবা এটা কৰাৰ বহুত দিন ধৰি এটা ইচ্ছা আছিল, সেইকাৰণে ধন্যবাদ জনাইছোঁ কলিয়াবৰ মহাবিদ্যালয়ক আৰু কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাক। ধন্যবাদ। নিশ্চয় মই দেখুৱাইছোঁ এইসকল বিজয়ী প্ৰাৰ্থী, তেওঁলোকক এই মুহূৰ্তত সম্বৰ্ণনা জনোৱাৰ ব্যৱস্থা কৰিছে। আৰু দেখা গৈছে যে নিৰ্বাচন অনুষ্ঠিত হৈছিল যোৱাকালি, সেই নিৰ্বাচনত তেওঁলোকে বিজয় সাব্যস্ত কৰিছে। আৰু যি 15টাকৈ পদ আছে ছাত্ৰ একতা সভাৰ 15টাকৈ পদ, এই 15টা পদতে তেওঁলোকে বিজয় সাব্যস্ত কৰিছে। আৰু এই মুহূৰ্তত কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাৰ কাৰ্যালয় প্ৰাংগণ সেই বিজয়ী আছুৰ বিজয়ী সমৰ্থিত প্ৰাৰ্থীক এতিয়া সম্বৰ্ণনা জনোৱাৰ ব্যৱস্থা কৰিছে। আমি কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাৰ বিষয়ববীয়া আছে, তেওঁলোকৰ পৰা কিছু জানিবলৈ চেষ্টা কৰিম। দেখা গৈছে এই নিৰ্বাচনত পূৰ্বৰ যি ধাৰা অক্ষুণ্ণ আছে। হয়, কলিয়াবৰ মহাবিদ্যালয় ছাত্ৰ একতা সভা নিৰ্বাচন, সেই নিৰ্বাচনত ইতিমধ্যে কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাৰ 15জনে প্ৰাৰ্থী জয়যুক্ত হৈছে। আচলতে এয়া কলিয়াবৰ আছুৰ জয় নহয়, এয়া এটা সত্তাৰ জয়, এয়া কলিয়াবৰ মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ জয়। আৰু কলিয়াবৰ মহাবিদ্যালয়ত পোৱা ছাত্ৰ ছাত্ৰী এটা কথা প্ৰমাণ কৰি দেখুৱালে যে কলিয়াবৰ মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী কিমান বিবেকমান। তেখেতসকলে জানে যে কলিয়াবৰ মহাবিদ্যালয়ত ছাত্ৰ একতা সভাৰ ভূমিকাখন কি। যোৱা বিগত যিখন ছাত্ৰ একতা সভা আছিলে, এই ছাত্ৰ একতা সভাখনতো কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাৰ পৰা জয়যুক্ত হোৱাই ছাত্ৰ একতা সভা আছিলে। বিগত কেইবছৰ 10-12 বছৰ ধৰি কলিয়াবৰ মহাবিদ্যালয়ৰ ছাত্ৰ একতা সভাত কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাৰ পৰা প্ৰতিনিধিত্ব কৰা প্ৰাৰ্থীয়ে জয়যুক্ত হৈ আহিছে আৰু এইবছৰ তাৰ ব্যতিক্ৰম নহয়। আমি কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাই এটা কথাই ক'ম, কলিয়াবৰ মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীক অশেষ ধন্যবাদ আৰু অশেষ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ যে আমাক আকৌ এবাৰ সুযোগ দিছে কলিয়াবৰ মহাবিদ্যালয়খনৰ হকে কাম কৰিবৰ বাবে। আমি ছাত্ৰ একতা সভাক, আমি এটা যেতিয়া ছাত্ৰ একতা সভাৰ প্ৰত্যেকজন সমৰ্থিত প্ৰাৰ্থী জয়যুক্ত হৈছে, সকলোকে আমি কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাৰ পৰা আমি এটা দায়িত্ব তেওঁলোকক দিছোঁ যে আগন্তুক যি 2024-25 বৰ্ষৰ ছাত্ৰ একতা সভা হ'ব, সেই একতা সভাখনে কলিয়াবৰ মহাবিদ্যালয়ক সুন্দৰকৈ প্ৰতিনিধিত্ব কৰিব লাগিব লাগিব আৰু লাগিব। সেয়া কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাৰ স্পষ্ট কথা, সেয়া কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাই কলিয়াবৰ মহাবিদ্যালয়ৰ ছাত্ৰ একতা সভাত জয়যুক্ত হোৱা প্ৰত্যেকজন সমৰ্থিত প্ৰাৰ্থীক আমি জনাই দিছোঁ। নিশ্চয়কৈ আপোনাৰ পৰা জানিব চেষ্টা কৰিম কেনেকুৱা লাগে সকলো পদতে বিজয় লাভ। হয়, কলিয়াবৰ মহাবিদ্যালয়ত যি ছাত্ৰ সন্থাৰ যি আমাৰ ভেটি, সেই ভেটি সদায় সুদৃঢ় হৈ আছিলে আৰু অনাগত দিনতো সেই ভেটি সুদৃঢ় হৈ থাকিব। বিগত সময়তো প্ৰায় 2টা বছৰ ধৰি কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাই 15-0 ব্যৱধানত জয় হ'বলৈ সক্ষম হৈছে আৰু প্ৰায় 15-16 বছৰ ধৰি কলিয়াবৰ মহাবিদ্যালয়ত কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাৰ ভেটি সদায় সুদৃঢ় হৈ আছে। কলিয়াবৰ মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী জ্ঞানৰ লগতে যে ৰাজনৈতিক কথা বতৰাবিলাকৰ পৰা আঁতৰি এটা অৰাজনৈতিক চৰিত্ৰৰ মাজেৰে সদৌ অসম ছাত্ৰ সন্থাৰ সেই পবিত্ৰ মজিয়াখনত যাতে তেখেতসকলৰ বিশ্বাস আছে, সেই বিশ্বাস আমি দেখা পাইছোঁ। গোটেই মহাবিদ্যালয়খনৰ সমূহ ছাত্ৰ ছাত্ৰীকে আমি কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাৰ তৰফৰ পৰা আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। যিহেতু এই যি নিৰ্বাচন অনুষ্ঠিত হ'ল, কালি অনুষ্ঠিত হ'ল, এই নিৰ্বাচনত 15-0 ব্যৱধানত আছুৰ সমৰ্থিত প্ৰাৰ্থীয়ে বিজয় সাব্যস্ত কৰিছে আৰু তাৰপিছতে উখল মাখল পৰিৱেশে বিৰাজ কৰিছে কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাৰ প্ৰাংগণত। আৰু এই মুহূৰ্তত তেওঁলোকক সম্বৰ্ণনা জনাবলৈ তেওঁলোকে ব্যৱস্থা কৰিছে। আৰু এই নিৰ্বাচনত যি নিৰ্বাচন কালি অনুষ্ঠিত হৈছিল, নিৰ্বাচনত আছুৰ সমৰ্থিত প্ৰাৰ্থীয়ে কলিয়াবৰ মহাবিদ্যালয় ছাত্ৰ একতা সভাৰ আটাইকেইটা পদতে বিজয় সাব্যস্ত কৰাৰ পিছতে এক উখল মাখল পৰিৱেশে বিৰাজ কৰিছে কলিয়াবৰত। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত।
নিউজ 18 অ্যাপ ডাউনলোড করবলৈ স্ক্যান করক এই কিউআর কোড। গুগল প্লে স্টোরতো পাব এই নিউজ 18 অ্যাপ।